বৰপেটাৰ আমাৰ যিখন মাষ্টাৰ টেক্সটাইল আছিল, ৰাতিপুৱা ইয়াতে আহিছিলোঁ মই। মানে তেওঁলোক সুধিলোঁ যে এনেকুৱাকৈ যে ইয়াতে দোকান যে চলাইছে, তোমালোকৰ ট্ৰেড লাইচেঞ্চ আছে নাই মিউনিচিপালিটিৰ? কিন্তু মিউনিচিপালিটিৰ ফালৰ পৰা যিখন ট্ৰেড লাইচেঞ্চ তেওঁলোক থাকিব লাগে পৌৰসভাৰ অন্তৰ্গত, যিহেতু দোকানখন হয়, তেওঁলোকে কোনো ধৰণৰ ট্ৰেড লাইচেঞ্চ দেখুৱাব নোৱাৰিলে। আৰু কিছু সময় আমাক অপেক্ষা কৰালে ইয়াতে যে নহয় আমাৰ আছে, আনি আছোঁ, কিন্তু আনিব নোৱাৰিলে। পিছত মই অফিচৰ লগত যেতিয়া যোগাযোগ কৰিলোঁ, তেতিয়া গম পালোঁ যে তেওঁলোকৰ ট্ৰেড লাইচেঞ্চখন ৰিনিউৱেল হোৱাই নাই। তো সেই মৰ্মে যিহেতু ৰিনিউৱেল নাই কৰা, দোকানখন চিল কৰি দিয়া গৈছে সদ্যহতে। এইখন 18 দিনলৈকে আমি চিল কৰিম এতিয়া সদ্যহতে। পৰৱৰ্তী সময়ত যদি তেওঁলোকে যাৱতীয় তথ্য পাতি যোগান ধৰিব পাৰে আৰু দেখুৱাব পাৰে, তেতিয়াহ'লে দোকানখন খোলা ব্যৱস্থা হ'ব। বৰপেটাত আৰু হয়তো ওলাব। ইতিমধ্যে মই আগতেও আমাৰ যিখিনি আমাৰ টেক্স কালেক্টৰ আছে মিউনিচিপালিটি এৰিয়াৰ আণ্ডাৰত, তেওঁলোককো আমি কৈছোঁ যিখিনি আছে তেনেকুৱাকৈ অতি শীঘ্ৰে যাতে তেওঁলোকে লাইচেঞ্চখিনি ৰিনিউৱেল কৰি লয়। আৰু ইতিমধ্যে আমাৰ ফালৰ পৰা যিটো জাননী দিয়া যায় বা যিখিনি আমি এনাউন্সমেণ্ট কৰোঁ ৰিনিউৱেল কৰাৰ কাৰণে, সেইখিনি কৰা গৈছে। যদি তেওঁলোকে কৰা নাই, তেতিয়াহ'লে আমি চিল কৰাৰ ব্যৱস্থা